এটা কবিতা আছিল কবিতাটোৰ শিৰোনাম মোৰ কোনো বন্ধু নাই কবিতাটি মূলত আছিল বাংলা লিখিছিলে চাদাইডাত হুছেইনে আৰু অসমীয়ালৈ তৰ্জমা অনুবাদ কৰিছিল বিকাশ দিহিঙীয়াই কবিতাটি পাঠ কৰিছোঁ মোৰ কোনো বন্ধু নাই মোৰ কোনো বন্ধু নাই যাৰ ওচৰত নিজকে ভাঙি ছিঙি খুচুৰা পইচাৰ দৰে জমা কৰিব পাৰি যি যত্ন কৰি সাঁচি ৰাখিব খুচুৰা টুকুৰাবোৰ প্ৰয়োজনত ঘূৰাই দিব এটা এটাকৈ আধলি সঁচা কথা ক'বলৈ গ'লে মোৰ কোনো বন্ধু নাই বন্ধু বুলি যিবোৰক জানিছিলোঁ তেওঁলোক আছিল যাত্ৰাপথৰহে সংগী দূৰ ভ্ৰমণৰ ৰে'ল যাত্ৰাত ওচৰৰ ছিটত বহেজী সহযাত্ৰী কথা হয় আড্ডাজমে দুপিয়লা নেমু চাহৰ দাম দিবলৈ ল'লে মই দিম মই দিম বুলি হেতা ওপৰা লাগে ভগাই লোৱা ছিগাৰেটৰ টুকুৰা সুপি এইটো লওক মোৰ ফোন নম্বৰ এইফালে আহিলে কল কৰিব বুলি কৈ অচিনাকি ষ্টেচনত নামি পৰে এই যে মই গৈ আছোঁ প্ৰতি নিয়ত ঘটিছোঁ বুকুৰ ভিতৰত যাতনা ক্লেড এই যে মই ভীষণ ভাগৰুৱা হৈ পৰিছোঁ বুকুৰ ভিতৰত সাঁচিছোঁ কেৱল দুখৰ মেদ তাৰ পাছতো মোৰ নিজাকৈ এখন ঘৰ নাই প্ৰখৰ ৰ'দৰ দিন এটাৰ শেষত যাৰ ছাঁত জিৰাম বুলি ঘূৰি অহাৰ হেঁপাহে আকুল কৰে হৃদয় তেনেকুৱা একোটা ছাৰ দৰে দুৱাৰৰ আৰণিৰ দৰে মোৰ কোনো বন্ধু নাই নিৰ্জন দুপৰ এটা ঢলি পৰিলে বিষাদে আচ্ছন্ন নদীৰ দৰে ভাৱনাত উৰা নিৰুদ্বেশ হোৱা বাধিৰ দৰে হাতৰ মুঠিত হাত ৰাখিবলৈ মোৰ কোনো মানুহ নাই মোৰ কোনো বন্ধু নাই ভিৰৰ মাজত কোলাহলত হেৰাই যাওঁ বুকুত গজা ফুলবোৰ ভুল মানুহৰ হাতত তুলি দিওঁ বুকুত গজা ফুলবোৰ ভুল মানুহৰ হাতত তুলি দিওঁ নিঃসংগ জীৱনটো হুমুনীয়াহৰ দৰে গৈ থাকে মোৰ কোনো বন্ধু নাই যাৰ ওচৰত নিজক ভাঙি ছিঙি খুচুৰা পইচাৰ দৰে জমা কৰিব পাৰি যি যত্ন কৰি সাঁচি ৰাখিব খুচুৰা টুকুৰাবোৰ প্ৰয়োজনত ঘূৰাই দিব এটা এটাকৈ আধুলি মোৰ কোনো বন্ধু নাই থেংক ইউ